এইটো আমাৰ বৰমা ভংগমা ৰোড এই ৰোডটোত আগতে অস্তিত্ব আন্দোলনত এখন দলং আছিল এই দলংখন ভাঙি যোৱাৰ পিছত চৰকাৰে ইয়াত কালভাৰ বহাই দিলে কালভাৰ বহাই দিয়াৰ ফলত এইখন গাঁৱৰ ডুবাই গৈছিল আজি কেইদিনমান আগতে এই ৰাস্তাটো উদ্বোধনী কৰিছিল ভূপেন বৰুৱা ডাঙৰীয়াই দলং বান্ধাৰ নামতো মানে কেম্প বনাইছিল বৰষুণৰ বতৰ বাৰিষাৰ বতৰৰ কাৰণে দলংখন নহালে এতিয়া এইখন বৰমা কলেজত অহা ছাত্ৰ ছাত্ৰীবিলাকৰ বৰ অসুবিধা হৈছে বহুত দূৰ দূৰণিৰ ল'ৰাই বৰমা কলেজত পঢ়ে ধমধমাৰ পৰা বাগনপৰাৰ পৰা অহা ল'ৰায়ো এই ৰাস্তাটোৰে আহে এতিয়া ৰাইজৰ অসুবিধা হৈছে যাতে চৰকাৰৰ বিনম্ৰ অনুৰোধ এই দলংখন সোনকালে বনাই দিয়ে আজি এই ৰাতিপুৱা প্ৰায় 4টামান বজাত এই কালভাৰটো পানীয়ে উটুৱাই নিছে নিয়াৰ ফলত যাতায়াতৰ ব্যৱস্থা একেবাৰে বিনষ্ট হৈ পৰিছে আমি সোনকালে চৰকাৰলৈ দাবী জনাইছোঁ যাতে এই দলংখন অতি সোনকালে বনাই দিয়ে